Hello everyone, মই জ্যোতিষময় বৰুৱা আৰু তোমালোক সকলোকে এইটো চেনেললৈ ওয়েলকাম জনাইছো আজিৰ ভিডিওটো সেই সকলৰ বাবে যে সকল ষ্টুডেন্ট নতুনকৈ ক্লাছ 10 উঠিছে সো তোমালোকৰ প্ৰিপৰেশ্বন কেনেকুৱা হ'ব লাগে সো আজি এই ভিডিওটোৰ সকলোবোৰ কথা তোমালোকৰ ডিটেইলছত বুজাই কম যে তোমালোকে কেনেদৰে প্ৰিপৰেশ্বন কৰিব গতে ফুল ইয়াৰটো যাতে তোমালোকৰ মার্কছ 90 প্লাস থাকে অল সাবজেক্টত So, সকলোবিলাক কথা ইয়াত জনাই দিম তোমালোকে ভিডিওটো কমপ্লিট চাই লবা আৰু যদিহে কোনোবা মেট্ৰিকৰ ক্যান্ডিডেটে এইটো ভিডিও চাই আছা তেতিয়া হলে তোমালোকে তোমালোকৰ জুনিয়ৰ ষ্টুডেন্টছ খিনি লৈ তোমালোকে এই ভিডিওটো শেয়ার কৰি দি দিবা ওকে সো বলা আমি ভিডিওটো স্টার্ট কৰো ফার্স্ট অফ অল তোমালোকে কি কৰিব লাগিব যে বি ৰেগুলাৰ এণ্ড দ্য বি কনসিস্টেন্ট বি ৰেগুলাৰ এণ্ড দ্য বি কনসিস্টেন্ট So, তোমালোকে regularity আৰু consistency এই দুটা বস্তু তোমালোকে maintain কৰিব লাগিব আৰু এই দুটা কেনেদৰে maintain কৰিবা first of all তোমালোকৰ interest থাকিব লাগিব যিকোনো এটা কাম কৰিবলৈ হলে কামটোৰ প্ৰতি আমাৰ interest থাকিব লাগিব so যেনেদৰে তোমালোকে cinema movie cinema বা youtube video খুব interestingly চোৱা তোমালোকে তাত ধুনীয়া ধুনীয়া কাহিনী থাকে হয়নে নাই so movie বিলাকত actor থাকে actress থাকে কাহিনী থাকে so তাত ধুনীয়াকে তোমালোকে interest দি চোৱা Similarly, কি কৰিব লাগিব study to পঢ়াটো তোমালোকে interest দিব লাগিব যাতে regularity আৰু consistency তোমালোকৰ কি হয় maintain হয় আৰু যেতিয়া তোমালোকে study মানে পঢ়াত interest দিবা তেতিয়া তোমালোকৰ regularity আৰু consistency তোমালোকৰ maintain হ'ব so বহুত studentে মোক কৈ থাকে যে sir আমাৰ regularity maintain নহয় যে আমি এদিন পঢ়িলো খুব ধুনীয়াকে বা first তিনিদিন আমি পঢ়ো তাৰ পিছত আমাৰ পঢ়াৰ প্ৰতি যিটো ষ্টাডিত পাৰফৰ্মেঞ্চ আমাৰ লাহে লাহে ডিক্লাইন হৈ যায় পিছৰ সপ্তাহত একেবাৰে ডিক্লাইন হৈ যায় চ' এনেকুৱা তোমালোকৰ হ'ব নালাগিব বছৰটোৰ আৰম্ভণিৰ পৰাই একেবাৰে ৰেগুলাৰলি তোমালোকে ফ'ল' কৰিব লাগিব এইটো চেনেলত তোমালোকে ফ'ল' কৰিব পাৰিবা ইয়াত গোটেইবিলাক সম্পূৰ্ণ যিবিলাক ৰিলিভেণ্ট হয় ৰিলিভেণ্ট টপিকবিলাকৰ ওপৰত মই ভিডিঅ'বিলাক দি থাকোঁ আৰু ক্লাছো তোমালোকৰ আৰম্ভ হ'ব ক্লাছৰ কথাখিনি বাৰু মই ভিডিঅ'টোৰ শেষত তোমালোকক জনাই দিম চ' তোমালোকৰ প্ৰিপেৰেশ্যনটো এনেকুৱা হ'ব নালাগিব যাতে প্ৰথম কেইদিন ভালদৰে পঢ়ি লাহে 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 পাৰফৰ্মেঞ্চ একেবাৰে ডিক্লাইন হৈ যায় তেনেকুৱা হ'ব নালাগিব যে এদিন 4 ঘণ্টা 5 ঘণ্টা পঢ়িলা বা এদিন 8 ঘণ্টা পঢ়িলা তাৰপিছৰ দিনা একো পঢ়াই নাই তেনেকুৱা হ'ব নালাগিব আৰু তোমালোকে কি কৰিব লাগিব ৰিভিজনটো মেইনটেইন কৰিব লাগিব তোমালোকে কেনেকৈ পঢ়িবা এইকেইদিন যে বহুতে সুধি থাকে উইকত আমি অল ছাবজেক্ট পঢ়িম নে ৰিভাইজ কেতিয়া দিম এনেকুৱা ধৰণৰ কুৱেশ্যন থাকে চ' তোমালোকে কি কৰিবা 6টা ছাবজেক্টটো তোমালোকৰ গতিকে 6 দিন উইকত কিমান দিন থাকে 7 ডেজ 6 দিন থাকে এই 6 দিন তোমালোকে এটা ছাবজেক্ট পঢ়িবা কিন্তু তাৰ মাজতে ইংলিছ মেথছ আৰু ছায়েন্স এই 3টা ছাবজেক্ট তোমালোকে ৰিভাইজ কৰিবা ৰেগুলাৰ ৰিভাইজ কৰিবা আৰু যেতিয়া তোমালোকৰ এক্সামৰ ওচৰ পাব তেতিয়া তোমালোকৰ ৰিভিজন ষ্ট্ৰেটেজিটো অলপ চেঞ্জ হ'ব তেতিয়া মই তোমালোকক জনাই দিম বেলেগকৈ ভিডিঅ' বনাই চ' এতিয়া কি কৰিবা তোমালোকে পাৰ ডে এটা ছাবজেক্ট পঢ়া আৰু এটা ছাবজেক্ট পঢ়িলেও ইংলিছ মেথছ আৰু ছায়েন্স তোমালোকে সদায় ৰিভাইজ কৰিবা আৰু ছানডে তোমালোকে অল ছাবজেক্ট তোমালোকে ৰিভাইজ কৰিব লাগিব ছানডে আৰু বেলেগ ছাবজেক্ট মানে নতুনকৈ একো পঢ়িব নালাগে ছানডে নতুনকৈ পঢ়াৰ কোনো দৰকাৰ নাই কাৰণ 6 দিন তোমালোকে পঢ়িলে আৰু ছানডে সকলোখিনি ৰিভাইজ কৰিবা আৰু বৰ্তমান এতিয়া আৰম্ভণিতে তোমালোকৰ বৰ বেছি ষ্ট্ৰেছ লোৱাৰো প্ৰয়োজন নাই কাৰণ তোমালোকে 10 ঘণ্টা 8 ঘণ্টা 7 ঘণ্টা এনেকুৱা পঢ়াৰ দৰকাৰ নাই এতিয়া জাষ্ট এটা ৰেগুলাৰলি মেইনটেইন কৰিবা ৰেগুলাৰিটিটো মেইনটেইন কৰিবা তাৰ বাবে তোমালোকে 4 to 5 hours ছাফিচিয়েণ্ট এতিয়া 4 ঘণ্টা 5 ঘণ্টা তেনেকৈ পঢ়িলে তোমালোকৰ হৈ যাব আৰু লাহে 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 ষ্টাডি আৱাৰ্ছবিলাক ইনক্ৰিজ হ'ব আৰু ষ্ট্ৰেটেজিও তোমালোকৰ ডিফাৰেণ্ট হৈ হৈ যাব মই ভিডিঅ' বনাই থাকিম তোমালোকৰ বাবে আৰু এতিয়া তোমালোকক জনাব বিচাৰিছোঁ আমাৰ ক্লাছৰ কথা যে ক্লাছ কি হ'ব ইউটিউবত ফ্ৰী ক্লাছ হ'ব আৰু এই ফ্ৰী ক্লাছবোৰ ৰেগুলাৰলি তোমালোকে পাই থাকিবা কোনো কাৰণত ইয়াতে আৰু ফিজ চিজৰ কোনো কথা নাথাকে ইউটিউবত একেবাৰে ফুল ইয়াৰটো প্ৰিপেৰেশ্যন কৰোৱা হ'ব আৰু তাতকৈ যদি তোমালোকে ভাল প্ৰিপেৰেশ্যন কৰিব বিচাৰিছা একেবাৰে ভাল প্ৰিপেৰেশ্যন বহুত ভাল তেতিয়াহ'লে তোমালোকে পাৰ্চনেলি মোৰ লগত তোমালোকে মেণ্টৰশ্বিপত ক্লাছ কৰিব পাৰিবা কিন্তু তাৰ আগতে তোমালোকে ফ্ৰী যিখিনি ক্লাছ আছে ইউটিউবত এইখিনি কৰি লোৱা যে তোমালোকে বুজি পোৱা নে নোপোৱা হা যে মই পঢ়ালে বুজি পোৱা নে নোপোৱা সেইখিনি তোমালোকে চাই লোৱা আৰু যিহেতু ক্লাছ হ'বয়ে চ' কিমানজন ষ্টুডেণ্ট বাৰু ক্লাছ কৰিবৰ কাৰণে এক্সাইটেড হৈ আছা তোমালোক সকলোৱে কমেণ্ট কৰি জনাই দিয়া কিমানজন ষ্টুডেণ্ট আছা চ' তাৰ কাৰণে ময়ো চাব লাগিব যে ষ্টুডেণ্টছ কিমান আছে সেইটোৰ ওপৰত ডিপেণ্ড কৰি তোমালোকৰ ক্লাছখিনি মই
প্ৰিপেয়াৰ কৰিম আৰু দুই তিনি দিনৰ ভিতৰতে তোমালোকৰ ক্লাছবিলাক মই দি দিম চ' তোমালোকে আৰু বেলেগ চেনেল চোৱাৰ কোনো প্ৰয়োজন নাই এইটো চেনেলত তোমালোকে পায়ে থাকিবা চ' যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে তোমালোকৰ সকলোবিলাক ফ্ৰেণ্ডছলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দি দিয়া আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা থেংক ইউ